মই ডক্টৰ ৰীমা দাস মালিক আকৌ আহাজু হৈছোহি এতিয়া আমাৰ ঠাণ্ডা দিন আহি আছে ঠাণ্ডা দিনত মই সদায় কওঁ যেনেকৈ গৰমত আৰু ঠাণ্ডাত আমাৰ স্কিন কেয়াৰ বেলেগ হয় কি বেলেগ হয় কি চেঞ্জ কৰিব লাগে আপোনালোকে ডক্টৰৰ পৰামৰ্শ কৰি চেঞ্জ কৰাই ল'ব কাৰণ গৰম দিনত আৰু ঠাণ্ডা দিনত ছালৰ যত্ন বহুত বেলেগ হয় একেটা বস্তু যদি লগাই থাকে তেনেহ'লে স্কিনৰ প্ৰব্লেম পাব ছালৰ প্ৰব্লেম পাব সেইটো কাৰণে প্ৰথমতে আপোনালোকে যেনেকৈ নৱেম্বৰ মাহ আহে আমাৰ অলপ ঠাণ্ডা অহা ষ্টাৰ্ট হয় আমাৰ ঘামা বন্ধ হয় সেইটো টাইমত আমি অলপ লোশ্যন বেছড প্ৰডাক্ট লোশ্যন মই সদায় কওঁ জেলৰ পৰা লোশ্যনলৈকে আহিব লাগিব যোনে লোশ্যন লগায় তেওঁলোকক ক্ৰীমলৈকে আহিব লাগিব যোনে ক্ৰীম লগায় তেওঁলোক ক্ৰীমতে থাকিব চ' আপোনালোকৰ ছানস্ক্ৰীন লোশ্যন অৰ ক্ৰীম বেছড হ'ব লাগিব এতিয়া ঠাণ্ডা দিনত মইশ্চাৰাইজাৰ লগাই পেলাই ছানস্ক্ৰীন লগাব গৰম দিনত বহুত মানুহক মই এনেকুৱা কওঁ যে চিৰাম লগাই পেলাই ডাইৰেক্ট ছানস্ক্ৰীন লগাই লওঁ কাৰণ বহুতৰ স্কিনটো নেচাৰেলি অইলি হয় কিন্তু ঠাণ্ডা দিনত আপোনালোকে এইটো কাম কৰিব মইশ্চাৰাইজাৰ লগাই পেলাই তাৰপিছতহে ছানস্ক্ৰীনটো লগাব কাৰণ নহ'লে স্কিনটো বহুত ফ্লেকি হৈ যায় ড্ৰাই হৈ যায় ছানস্ক্ৰীনটো বহুত দেৰি স্কিনত লাগি নাথাকে এনেকুৱা লাগে উঠি আহি আছে নহয়নে তাৰপিছত চিৰাম আমি ঠাণ্ডা দিনত বেছিকৈ প্ৰিফাৰ কৰোঁ হাইলুৰনিক এচিড চিৰাম পেপটাইড চিৰাম ভাইটামিন চি চিৰাম ভাইটামিন ই চিৰাম ৰেটিনলটো অলপ কম কৰি দিব পাৰি কিন্তু আজিকালি ৰেটিনল ক্ৰীম আৰু ৰেটিনল অইলো ওলাইছে তো ৰেটিনল ক্ৰীম আৰু অইল আমি লগাব পাৰোঁ কিন্তু ৰেটিনল চিৰামটো ঠাণ্ডা দিনত বৰ এটা বেছি সুবিধাজনক নহ'ব কাৰণ সেইটো স্কিনটোক আৰু বেছি ড্ৰাই কৰি দিব ফেচ ৱাছটো কম কৰি আনি পেলাই আপোনালোকে ক্লেনজাৰ ইউজ কৰক মেকআপ যদি কৰে মেকআপটো ৰিমুভ কৰিবৰ কাৰণে মিছলাৰ ৱাটাৰ ইউজ কৰক মিছলাৰ ৱাটাৰ দি মেকআপ ৰিমুভ কৰি তাৰপিছত ক্লেনজাৰ দি মুখখন ধুই দিয়ক বহুত মানুহে বেচন ইউজ কৰি ভাল পায় বেচনৰ লগত হৰ মিলাই পেলাইও আপোনালোকে মুখখন ধুব পাৰে সেইটো নেচাৰেল ইনগ্ৰেডিয়েণ্ট যোনটো আমাৰ স্কিনৰ লেক্টিক এচিড থাকে প্লাছ বেচনটো খুব ধুনীয়া এটা ক্লেনজাৰো হয় সেইখিনিও আপোনালোকে ইউজ কৰিব পাৰে আৰু ঠাণ্ডা দিনত অলপমান ড্ৰাই ফ্ৰুটছ ৱালনাট আলমণ্ড মাছটো আমি খাওঁৱেই সেনেকুৱা ধৰণৰ বস্তু খাব লাগে আৰু যোন মানুহবিলাক ভেজিটেৰিয়ান হয় তেওঁলোক ওমেগা 3 কেপচুলছ খাব লাগে যাতে আমাৰ স্কিন খুব ভাল হৈ থাকে স্কিন নখ আৰু চুলি তিনিটা বস্তুৰ কাৰণে মাল্টিভিটামিনছ পায় সেই মাল্টিভিটামিনছবিলাকো আপোনালোকে ঠাণ্ডা দিনত ল'ব পাৰে আৰু এটা বস্তু নতুনকৈ ওলাইছে সেইটোৰ নাম হ'লগৈ অ'ৰেল মইশ্চাৰাইজাৰ হয় অ'ৰেল মইশ্চাৰাইজাৰ ওলাইছে অ'ৰেল মইশ্চাৰাইজাৰো খাব পাৰে যোনবিলাক মানুহে যিমান তেল লগাওক ভেচলিন লগাওক ক্ৰীম লগাওক একোতে স্কিনত শান্তি নাপায় ড্ৰাইয়ে ফিল কৰি থাকে তেওঁলোকৰ কাৰণে স্পেচিয়েলি অৰেল মইশ্চাৰাইজাৰ আছে অৰেল মইশ্চাৰাইজাৰ লগাব পাৰে বহুত মানুহে ভাবে অইল লগালে আৰু মইশ্চাৰাইজাৰ লগাব দৰকাৰ নাই অইলটো এটা অক্লুচিভ মইশ্চাৰাইজাৰ অইলটো লগোৱাৰ লগে লগে কি হয় আমাৰ স্কিনৰ পৰা কোনো ধৰণৰ ৱাটাৰ লছ নহয় বা আমাৰ স্কিনৰ ভিতৰত একো সোমাব নোৱাৰে কিন্তু স্কিনৰ ভিতৰত আমাৰ অলপ হ'লেও হাইড্ৰেশ্যন বা মইশ্চাৰাইজেশ্যন দৰকাৰ সেইটো কাৰণে কিছুমান ধৰণৰ ক্ৰীম বা লোশ্যন আমি লগাই পেলাই তাৰে ওপৰত অইল লগাব লাগে ফাৰ্ষ্ট যিমান যি লগাব আছে লগাই লওক লাষ্টত আপোনালোকে অইল লগাব পাৰে বহুতে ঘৰত গ্লিচাৰিন পানী দি পেলাই মিক্স কৰি পেলাইও লগায় সেই গ্লিচাৰিনটো অলপমান থিক মলিকিউল হয় সেইটো আমাৰ স্কিন পেনিট্ৰেট কৰিব নোৱাৰে সেইটো এটা অক্লুচিভ মইশ্চাৰাইজাৰ চ' গ্লিচাৰিন বা অইল লগালে একদম লাষ্ট ষ্টেপত লগাব আৰু সেইবিলাক লগাই পেলাই কেতিয়াও বাহিৰত ওলাই নাযাব কাৰণ এক নম্বৰ স্কিনৰ ধূলি বালি বেছি ডাষ্ট এট্ৰাক্ট কৰিব প্লাছ সেইটো সেনেকুৱা ধৰণৰ বস্তু ওলাই গ'লে কি হয় খুব বেছিকৈ স্কিনত আমাৰ যদি ৰ'দ পৰে আৰু যদি কোনোবা এটা জেগাৰ পৰা যদি অলপ হ'লেও আমাৰ অইলবিলাক গুচি যায় তেনেহ'লে আৰু বেছি ডেমেজ কৰে স্কিনটো তো সেইটো কাৰণে সদায় ছানস্ক্ৰীন লগোৱাটো কেতিয়াও নাপাহৰিব ঠাণ্ডা দিন পৰিলে আমি ভাবোঁ চাগে ছানস্ক্ৰীন নলগালেও হ'ব ৰ'দৰ মাজত বহি খুব ভাল লাগে নহয় জানো ভাত খাই উঠি কমলাই এইবোৰ খাম তাৰে মাজত ৰ'দত বহিম ৰ'দটো পিঠিত লগাব মুখত লগাব নালাগে আৰু ছানস্ক্ৰীনটো নিশ্চয়কৈ লগাব ছানস্ক্ৰীন ঠাণ্ডা দিন গৰম দিন বুলি কথা নাই গোটেইকেইটা দিন লগাব লাগে বছৰত গোটেইকেইটা দিন বাৰিষা বতৰতো লগাব লাগে ঘৰত থাকিলেও লগাব লাগে সেইটো কথা মনত ৰাখিব চ' ছানস্ক্ৰীন মইশ্চাৰাইজাৰ ক্লেনজাৰ আৰু চিৰাম এই চাৰিটা বস্তু লগাব চকুৰ ওচৰৰ কাৰণে ক্ৰীম লগাব যত্ন ল'ব লাগে চকুৰ ওচৰত লিপছৰ যত্ন স্পেচিয়েলি ল'ব লাগে এইখিনি বস্তু এলব'বোৰো খুব ডাৰ্ক হৈ গৈছে এনেকৈ বহি চ' সেইবিলাক বস্তুৰো যত্ন ল'ব লাগে স্ক্ৰাব পায় বহুত ধৰণৰ স্ক্ৰাব লগাব দিনত তাৰপিছত ছানস্ক্ৰীন দিনত আৰু ৰাতি ভাল এটা মইশ্চাৰাইজাৰ এইখিনিয়ে ইয়াতকৈ বেছি আৰু একো নহয় এইখিনি কৰক আৰু এটা সুন্দৰ ছালৰ আপোনালোকে নিজে পাওক যেন সুন্দৰ ছাল মই সেইটোৱে কামনা কৰোঁ আৰু আজি ইয়াতে সামৰিলোঁ নমস্কাৰ ডক্টৰ ৰীমা দাস।